লাখ লাখ ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ বিদ্যায়তনিক উন্নয়নৰ বাবে মেজ ডিউচৰ পৰা আৰম্ভ কৰি মোবিলিটি গ্ৰেণ্টৰ পৰা আৰম্ভ কৰি আমি সকলো পুঁজি মুকলি কৰি দিবলৈ আমি সিদ্ধান্ত লৈছো। নমস্কাৰ, মই অবিনাশ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅ'ৰ সৈতে। আপোনালোকে ইতিমধ্যে গম পাইছে যে আপোনালোকে প্ৰথমতে যোনটো ক্লিপ দেখিলে ভিডিঅ'ৰ আগত, ইতিমধ্যে আপোনালোকে জ্ঞাত যে এই ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে। আৰু আপোনালোকক প্ৰথমতে কৈ দিওঁ যে যোনসকল স্নাতক আৰু স্নাতকোত্তৰ ছাত্ৰী আছে, সেই ছাত্ৰীসকলৰ কাৰণে কিছুমান স্কিম উলিয়াইছে। যে স্কিম মানে কি, আপোনালোকে এনুৱেলি 10,000 ৰুপিজ পাব। তাৰ ওপৰত আপোনালোকৰ যোনখিনি কেতিয়াকৈ লঞ্চ কৰিব, লগতে আপোনালোকে কি কৰিব লাগিব, গোটেইখিনি আপোনালোকে ভিডিঅ'ত গম পাব। লাষ্টত মই যোনটো ক্লিপ লগাই দিম সেইটোত আপোনালোকৰ গোটেইখিনি কথা উল্লেখ আছে, আপোনালোকে কি কৰিব লাগিব বা আপোনালোকে কেতিয়াকৈ গোটেইখিনি পাব। প্ৰথমতে আপোনালোকক মই এটা টুইট দেখাবলৈ লৈছোঁ, যোনটো শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই কৰিছে। আৰু ইয়াত দিছে, আপোনালোকে দেখিবলৈ পাইছে, গভৰ্ণমেণ্ট অফ আছাম ইন হিষ্টৰিক মুভ ডেডিকেট 31st March ষ্টুডেণ্ট ডে টু পে tribute to Sri Upendranath Brahma, to great social reformer who was born 31st March 1956. The student day will be observed in all education institution. আৰু তলত আপোনালোকৰ কিছুমান যোনবিলাক স্কিমৰ কথা মই কৈছিলোঁ যে স্কিম কিছুমান উল্লেখ কৰি দিছে, যোনখিনি সেইদিনাখন আপোনালোকৰ কি কৰিব, লঞ্চ কৰিব। আৰু দি দিছে তলত চাওক, several schemes will be launched on this day at a central program at শংকৰদেৱ কলাক্ষেত্ৰ গুৱাহাটী। গুৱাহাটী যোনখন শংকৰদেৱ কলাক্ষেত্ৰ আছে, তাত আপোনালোকৰ কি কৰিব, এই যোনখিনি স্কিম আছে সেইখিনি আপোনালোকৰ লঞ্চ কৰিব। প্ৰথমটো দিছে ডিষ্ট্ৰিবিউশ্যন অফ 52,000 টেবলেট টু স্কুলছ। এতিয়া ক্লাছ 9ৰ ষ্টুডেণ্টৰ কাৰণে যোনখিনি টেবলেট দিয়াৰ কথা কৈছিলে, সেইখিনি চাগে আপোনালোকৰ ইয়াত ইনক্লুড হৈ আছে। 52,000 টেবলেট আপোনালোকৰ কি হৈছে, স্কুললৈ আপোনালোকক দিব বুলি কৈছে। লগতে আপোনালোকৰ 2 নম্বৰটো হৈছে স্কলাৰশ্বিপ টু গাৰ্লছ ষ্টুডেণ্ট ফৰ মাইনৰিটি কমিউনিটিজ। যোনসকল মাইনৰিটি কমিউনিটিছৰ অন্তৰ্গত যোনসকল ছাত্ৰী আছে, তেওঁলোকৰ স্কলাৰশ্বিপটো এইটো দিয়া হ'ব। লগতে আপোনালোকক দিছে মবিলিটি গ্ৰাণ্ট টু গাৰ্লছ ষ্টুডেণ্ট ফৰ UG এণ্ড PG ষ্টুডেণ্ট। যোনটো মবিলিটি গ্ৰাণ্ট স্কলাৰশ্বিপ আছে, ইয়াৰ ওপৰত মই ভিডিঅ' বনাই দিছিলোঁ। যোনসকলে এপ্লাই কৰিছিলে তেওঁলোকে পাব। ইতিমধ্যে গম পাইছে যে যোনটো আপোনালোকৰ মবিলিটি গ্ৰাণ্ট স্কলাৰশ্বিপ, সেইটো আপোনালোকে 31 তাৰিখে পাব। লগতে আছে বুক গ্ৰাণ্ট টু UG এণ্ড PG ষ্টুডেণ্ট, অৰ্থাৎ যোনসকল UG আৰু PG ষ্টুডেণ্ট আছে, তেওঁলোকক বুকৰ ক্ষেত্ৰত অৰ্থাৎ কিতাপ কিনিবৰ কাৰণেও কিবা এটা আপোনালোকক ইয়াত দিয়াৰ কথা উল্লেখ কৰিছে। লগতে দিছে আপোনালোকৰ ইনচেণ্টিভ টু মেছ ডিউজ, অৰ্থাৎ আপোনালোকৰ যোনখিনি মেছ ডিউজ আছে সেইখিনিৰ ক্ষেত্ৰতো আপোনালোকক যোনটো মই 10,000ৰ কথা ক'লোঁ, সেই তাতে ইনক্লুড হৈ থাকিব গোটেইখিনি। লগতে ইয়াত 6 নম্বৰটো দিছে ফিজ ৱেইভাৰ গ্ৰেণ্ট টু কলেজেছ, অৰ্থাৎ আপোনালোকে যেতিয়া এডমিশ্যন কৰিবলৈ যাব কলেজত, সেই ক্ষেত্ৰতো আপোনালোকৰ ফিজৰ ক্ষেত্ৰত কি ৰেহাই দিয়াৰ কথা ইয়াত উল্লেখ কৰিছে। গোটেইখিনি কথা আপোনালোকে ভালদৰে গম পাব। যোনটো আপোনালোকৰ ক্লিপ মই ইয়াৰ পিছত লগাই দিম, সেই ক্লিপটো আপোনালোকে ভালদৰে চাই ল'ব। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কথা উল্লেখ কৰিছে ভালদৰে চালে আপোনালোকে গম পাব। এইবাৰ আমি অহা 31 তাৰিখে আমি কেইবাটাও নতুন নতুন কাম কৰিব খুজিছোঁ। আমাৰ কলেজত MA MSc পঢ়া ছাত্ৰ ছাত্ৰীসকলক ঘৰৰ পৰা কলেজলৈ যাতে অহাত বাছৰ ভাড়া, টেম্পুৰ ভাড়া, এইবিলাকত হোৱা খৰচ আমি যাতে মাক বাপেকৰ ওপৰত বোজা নপৰি আমি যাতে চৰকাৰে তাৰ বোজা গ্ৰহণ কৰিব পাৰে, তাৰ বাবে MA MSc পঢ়ি থকা সকলো ছাত্ৰ ছাত্ৰীক আমি বছৰত 10,000 টকা, মাহত 1,000 টকাকৈ দিম, যাতে ঘৰৰ পৰা অহা যোৱা খৰচো চৰকাৰে বহন কৰিব পাৰে। হোষ্টেলত থকা মেছ ডিউজৰ বাবেও চৰকাৰে এইবাৰ পুঁজি দিব। ডিগ্ৰীত পঢ়া ল'ৰা ছোৱালীৰ টেক্সট বুক কিনাৰ বাবেও আমি পুঁজি মুকলি কৰি দিম। অহা 31 তাৰিখে আমি উপেন ব্ৰহ্ম ডাঙৰীয়াৰ জন্মদিনটোক ছাত্ৰ দিৱস হিচাপে পালন কৰিম। আৰু সেইদিনাখনেই অসমৰ লাখ লাখ ছাত্ৰ ছাত্ৰীক তেওঁলোকৰ বিদ্যায়তনিক উন্নয়নৰ বাবে মেজ ডিউচৰ পৰা আৰম্ভ কৰি মোবিলিটি গ্ৰেণ্টৰ পৰা আৰম্ভ কৰি আমি সকলো পুঁজি মুকলি কৰি দিবলৈ আমি সিদ্ধান্ত লৈছোঁ।